Hello everyone, welcome to Only Competition Assam. Good afternoon. Good afternoon everyone. So let's start our Lakshmikant series. So aji belegero chapter, that is parliamentary system. So now parliamentary system. Parliamentary system. Now, yes, good afternoon everyone. Anjuman, Mintu, Vijay Lakshmi, Sharma, everyone, good afternoon. So, parliamentary system in India क्यों choose कोइले? सबसे important reason तो हो गया British rule. Because we are familiar. আমি এটোৰ লগত কি আছিল? আমি familiar আছিল। আমি পটকে বুজি পাওঁ। Okay, easy to understand, right? তো worldত দুটাই mostly এটা major মানে দুটা systemে worldত most of the countries আছে, that is presidential or parliamentary দুটাই ঠিক আছে এটা কৰবা semi presidential থাকে এবিলাক এটা বেলেগ কথা but mainly দুটা থাকে এটা presidential system parliamentary system ঠিক আছে okay so now আমি parliamentary system মানে constitution যেটা বনাই আছিল তেতিয়া এটা ডিবেট হৈ আছিল যে ইন্ডিয়া কি অ্যাডপ্ট কৰিব লাগে presidential system to adopt কৰিব লাগে না parliamentary system to adopt কৰিব লাগে এটো এটা তেতিয়া ডিবেট চলি আছিল যে প্ৰেসিডেন্সিয়াল তো ভাল কিছুমানে কৈছে যে ওকে সাউন্ড কম আহিছে নেকি জাস্ট এ মিনিট এটা ঠিক আছে all right so সেমি প্রেসিডেন্সিয়ালে যাম হেটো আধা প্রেসিডেন্সিয়াল তাত প্রেসিডেন্টও থাকে প্রাইম মিনিস্টারও থাকে ঠিক আছে তাত প্রাইম মিনিস্টার এজনও থাকে আৰু প্রেসিডেন্ট এজন থাকে বাট মোর পাওয়ার প্রেসিডেন্টৰ ওচৰত থাকে যেনেকে ফ্রান্স ক'ব পাৰো ওকে শ্রীলঙ্কা ক'ব পাৰো অল রাইট ওকে ফাইন সো তেতিয়া আমাৰ এটা ডিসকাশন হৈছিল যে প্রেসিডেন্সিয়াল লোৱা যাওক নে পার্লামেন্টারি সিস্টেম এডপ্ট কৰা যাওক কোনটো এডপ্ট কৰিলে ভাল হ'ব তো বহুত ডিসকাশন বহুতে ক'লে প্রেসিডেন্সিয়াল লক হেতু বেছি বেটার হয় ওকে আৰু কিছুমানে ক'লে নাই পার্লামেন্টারি সিস্টেম বেটার কিহৰ কাৰণে বিকজ ব্রিটিশ রুল আমি বেছিকে বুজি পাওঁ পার্লামেন্টারি সিস্টেমটো 200 years of ব্রিটিশ রুলত আমি পার্লামেন্টারি সিস্টেমটোৱে দেখি আহি আছো ওকে সো গতিকে মানুহে পটকে বুজি পাব রাইট সো হেতু কাৰণে আমাৰ ইয়াতেও পার্লামেন্টারি যোনটো সিস্টেম সেইটো এডপ্ট কৰা হৈছে ঠিক আছে হ'ব all right so the constitution of India provides for a parliamentary form of government আৰু হেতু কোট both at center as well as state center and state দুইটাতে আমি parliamentary system adopt কৰিছো both at center as well as state okay আৰু কোন দুটা আৰ্টিকেলে ইয়াতে proof কৰে যে yes parliamentary system আছে 74 and 75 all right আৰু stateত 163 and 164
মই সৰু ল'ৰা থ্যাংক ইউ মই সৰু ল'ৰা তো চেণ্টাৰত 74 and 75 এই দুটা আৰ্টিকেলে কি কৰে পাৰ্লিয়ামেণ্টাৰী সিস্টেম যে আছে সেইটো বস্তু প্ৰুফ কৰে বিকজ এই দুটা আৰ্টিকেলতে দিয়া আছে about council of ministers and collective responsibility কি হয় আমি গম পাম আৰু এই দুটা আৰ্টিকেলত ষ্টেটৰ ক্ষেত্ৰত দিয়া আছে council of ministersৰ কথা আৰু collective responsibility to the legislature ঠিক আছে okay now so modern democratic যোনবিলাক constitution হেতু মই অলৰেডি ক'লোৱে দুটা ভাগত ভাগ থাকে প্ৰেসিডেন্সিয়েল বা পাৰ্লিয়ামেণ্টাৰী এটা এই দুটাৰ মাজত প্ৰাইম ডিফাৰেন্সটো কি হেতু আমি জানি ল'ব লাগিব so example presidential or USA Brazil France এইবোৰ ৰাছিয়া আৰু পাৰ্লিয়ামেণ্টাৰী তো জানাই ব্ৰিটেইন ইণ্ডিয়া জাপান etc এতিয়া মেইন ডিফাৰেন্সটো কি পাৰ্লিয়ামেণ্টাৰী সিস্টেমত সদায় মনত ৰাখিবা যে executive is responsible to legislature Indian context যদি কও parliament ঠিক আছে আৰু ইয়াত যদি ক'ব যাও then executive is not responsible that is executive is independent executive beleg legislature beleg hoy okay তেতিয়া আমি যদি এক্সাম্পল চাও লেটস সে ইউনাইটেড স্টেটস অফ আমেৰিকা ইয়াত এফালে আছে ইউএস কংগ্ৰেছ আৰু আনফালে আছে প্ৰেসিডেন্ট এটা প্ৰেসিডেন্ট হৈ গল ডোনাল্ড ট্ৰাম্প আৰু ইউএস কংগ্ৰেছৰ যোনবিলাক মেম্বাৰ্স আমাৰ ইয়াতে হলে কি কয় এমপিস মেম্বাৰ অফ পাৰ্লিয়ামেন্ট তাতে ক'ব কংগ্ৰেছমেন ঠিক আছে কংগ্ৰেছমেন বুলি কয় একে জাস্ট ল্যাঙ্গুয়েজটো বেলেগ বেলেগ হয় হিমানে বেলেগ একো নাই দেন president আৰু congress so this is legislature আৰু এটো কি হৈ যায় executive হয় so executive donald trump আৰু legislature ইয়াত congressmen খিনি now এওঁলোকৰ election বেলেগকে হয় they were elected people আৰু presidential election বেলেগকে হয় অলৰাইট আমাৰ ইয়াত কি হয় এটা ইলেকশন হয় প্ৰাইম মিনিষ্টাৰ মানে এক্সিকিউটিভৰ হেড আৰু ইফালে বা we can take president also no issue কোনোবাই এটোতে আকৌ ভাবিবা so no issue we can take president let's say president of India ঠিক আছে আৰু ইফালে পাৰ্লিয়ামেন্ট অফ ইন্ডিয়া
ठीक है now president of India also real power আছে জানো নাই fine but Donald Trumpৰ ওচৰত president of US ৰ ওচৰত real power টো আছে ঠিক আছে now আমাৰ যদি compare কৰো প্ৰেসিডেন্টৰ লগত আমাৰ হেতু পজিশনত কোন আছে of course prime minister of India prime minister আছে তাত যেনেকুৱা ডোনাল্ড ট্ৰাম্প হয় আমাৰ ইয়াতে নৰেন্দ্ৰ মোদী হয় প্ৰাইম মিনিষ্টাৰ কাৰেক্ট এটা প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া বনিবৰ কাৰণে সেপাৰেট ইলেকশন হয় জানো তাতটো সেপাৰেট ইলেকশন হয় প্ৰেসিডেন্ট অফ ইউএছ বনিব লাগিলে কংগ্ৰেছমেন নহলেও কথা নাই ম্যান্ডেটৰী নহয় কি কংগ্ৰেছমেন হ'ব লাগিব প্ৰেসিডেন্ট অফ ইউএছত ইলেকশন সেপাৰেট হ'ব ফাইন বাট আমাৰ ইয়াতে প্ৰাইম মিনিষ্টাৰ ইলেকশন জানো বেলেগকে হয় নহব এটা প্ৰাইম মিনিষ্টাৰ ক'ৰ পৰা আহে পাৰ্লিয়ামেন্টৰ পৰা আহে এমপিজ এহঁতৰ ইলেকশন বেলেগকে হয় আৰু প্ৰাইম মিনিষ্টাৰ ইজ ওৱান অফ দ্য এমপি এজন এমপি হয় মিন্স প্ৰাইম মিনিষ্টাৰ বনিব লাগিলে ফাৰ্ষ্ট ক্ৰাইটেৰিয়াটো কি হয় এমপি হ'ব লাগিব মেম্বাৰ অফ পাৰ্লিয়ামেন্ট হ'ব লাগিব দেন প্ৰাইম মিনিষ্টাৰ হ'ব পাৰিব ক্লিয়াৰ এটা প্ৰেসিডেন্ট অফ ইউএছ যদি বনিব লাগে কংগ্ৰেছমেন হ'ব লাগিব জানো নালাগে প্ৰয়োজন নাই ডাইৰেক্ট ইলেকশন উঠিব প্ৰেসিডেন্ট অফ ইউএছ আৰু এইখিনি কংগ্ৰেছমেন বেলেগ দে আৰ এমপিজ উঠি থাকিব বাট ইন আৱাৰ কেছ ফাৰ্ষ্ট ক্ৰাইটেৰিয়াটো হৈ গ'লে এমপি হ'ব লাগিব ওকে যোনদিনা পিএম হৈছে সেইদিনাখন নহলেও হ'ব বাট তেতিয়া ছমাহৰ ভিতৰত হ'ব লাগিব বাট হ'ব লাগিব ম্যান্ডেটৰী হয় সো পাৰ্লিয়ামেন্টৰ পৰা আহিছে পিএম ঠিক আছে সো পিএম কি হৈ গ'ল আমাৰ ইয়াত এক্সিকিউটিভ আৰু পাৰ্লিয়ামেন্টটো কি হয় লেজিসলেচাৰ ফাইন এটা হেতু কাৰণে যিহেতুকে ইয়াৰ পৰা আহিছে সো দিস পিপল are responsible to legislature okay so they are responsible to legislature but yattu tenoka eku nai so they are not responsible president hold individual power aru yate congress se beleg nija power hai clear so this is the fundamental difference okay যদি ইন্টাৰভিউটো কেতিয়াবা কোৱেশ্চন খুদে যে পাৰ্লিয়ামেন্টাৰী সিস্টেম যে আমাৰ হয় এটো কি হয় বা কেনেকুৱা মানে কিহত বেস কৰে এই বস্তুটো বা কেনেকে গম পালা যে এটো পাৰ্লিয়ামেন্টাৰী সিস্টেম হয় অলৰাইট তো সিম্পল আনসাৰ এটোই হ'ব এক্সিকিউটিভ ইজ ৰেসপন্সিবল টু লেজিসলেচাৰ ঠিক আছে হাই সেম ফাইন সো এটো বস্তু একদম ফান্ডামেন্টাল বস্তু হয় ওকে তাত ইন্ডিপেন্ডেন্ট থাকে ইয়াত ইন্ডিপেন্ডেন্ট নহয় কিন্তু ইয়াতে এমপি হ'বই লাগিব এমপি যদি নহয় কাম নহব সো এটো বস্তু ক্লিয়াৰ ৰাখিবা ওকে দেন ৰিয়েল পাৱাৰ টু পাৰ্লিয়ামেন্টাৰী সিস্টেমত কোনে হোল্ড কৰি আছে প্ৰাইম মিনিষ্টাৰে এখানে প্ৰাইম মিনিষ্টাৰিয়েল গভৰ্নমেন্ট বুলিও কয় কেতিয়াবা প্ৰাইম মিনিষ্টাৰিয়েল গভৰ্নমেন্ট ঠিক আছে বিকজ প্ৰাইম মিনিষ্টাৰ এটা নিউক্লিয়াছ হয় ঠিক আছে প্ৰাইম মিনিষ্টাৰ এটা নিউক্লিয়াছ হয় আৰু বাকিখিনি চাৰিওফালে ঘূৰি থাকে ওকে বা পিএম ফাৰ্ষ্ট এমং দি ইকুৱেলছ হয় ঠিক আছে Prime Minister জন first among the equals হয় okay so PM কি হয় first among the equals first among the equals এটো primus inter pairs বুলিও কয় primus inter pairs means first among the equals সব equal হয়
all are MPs. Okay, MP বিলাকৰ পৰা কিছুমান মিনিষ্টাৰ হ'ব, সেই মিনিষ্টাৰৰ পৰা এজন হ'ব প্ৰাইম মিনিষ্টাৰ। So all are equal, সব মিনিষ্টাৰ হয়, কিন্তু সেই মিনিষ্টাৰখিনিৰ মাজত এজন নাম্বাৰ 1 হয়, ফাৰ্ষ্ট এমং দি ইকুৱেলছ, ইকুৱেল হয় কিন্তু তেওঁ ফাৰ্ষ্টত কাউণ্ট হ'ব, সেইজন প্ৰাইম মিনিষ্টাৰ, আৰু তেওঁ ডমিনেণ্ট পজিশ্যন হোল্ড কৰে ইন পাৰ্লিমেণ্টাৰী চিষ্টেম। Position or role? He hold a dominant role, but at a dominant position hold kore. Clear? Fine. So etu bostu monot rakhiba, prime ministerial government boli koy because PM hold a dominant role. Okay. All right. Etia India choose kora aru eta reason asile, সেই ৰিজনটো হৈ গ'ল পাৰ্লিয়ামেণ্টাৰী যোনবোৰ গভৰ্ণমেণ্ট থাকে দে আৰ ৰেছপন্সিবল গভৰ্ণমেণ্ট বুলি কয়, দে আৰ ৰেছপন্সিবল, বাট প্ৰেচিডেন্সিয়েল যোনবিলাক ফৰ্ম অফ গভৰ্ণমেণ্ট আছে দে আৰ নট ৰেছপন্সিবল। Not responsible. Okay, they are not responsible. তো সেইকাৰণে টাৰ্মিনলজিটো ইউজ কৰে, পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ যোনবিলাক গভৰ্ণমেণ্ট আছে সেইখিনিক ৰেছপন্সিবল গভৰ্ণমেণ্ট হিচাপেও টাৰ্ম কৰে, বিকজ দে আৰ ৰেছপন্সিবল টু লেজিছলেচাৰ। ফাইন, দেন কেবিনেট বুলিও কয়। অ'কে, ভেৰাইটিজ নাম আছে, বাট দ্য থিং ইজ আমাৰ ইয়াতে কিয় চুজ কৰিছে সেই বস্তুকেইটা ইম্পৰ্টেণ্ট হয়, আৰু পাৰ্লিয়ামেণ্টাৰী চিষ্টেম যে হয় সেইটো আমাক কোনটো বস্তুৱে ক্লিয়াৰ কৰি দিয়ে যে এক্সিকিউটিভ ৰেছপন্সিবল হয় টুৱাৰ্ডছ লেজিছলেচাৰ। ক্লিয়াৰ? অ'কে, নাও features of parliamentary system. Part 1 SEM 1 2 4 5 is part 1 লিখা আছে, ৰিজন বিং চেপ্টাৰটো ডাঙৰ হ'লে দুটা পাৰ্টত ডিভাইড কৰিবলগীয়া হয় যে সেইটো কাৰণে, যদি এটা পাৰ্টত চেছ হৈ যায় পাৰ্ট 1টো ডিলিট কৰি দিম। অ'কে, yes, Pranjal Rajbangshi, it provide greater accountability because government can be removed through vote of no confidence. Yes, that is article under 75 we can do, আৰু সেইটো কিয় কৰিব পাৰি, because executive is responsible to legislature, that's why no confidence আনিব পাৰি। ঠিক আছে, so সেইটো বস্তু মনত ৰাখিবা। Okay, so features of parliamentary system, কি ফিচাৰ আছে? প্ৰথম কথা হৈ গ'ল নমিনেল দুজন হেড থাকে, নমিনেল হেড আৰু ৰিয়েল হেড। নমিনেল হেড, ৰিয়েল হেড। সো পাৰ্লিয়ামেণ্টাৰী চিষ্টেমবিলাক যদি চোৱা দুজন হেড থাকে, ব্ৰিটেইনত চাব পাৰা নমিনেল হেড কোন হয়? ৰজা, ব্ৰিটেইনৰ মোনাৰ্কি। আৰু ৰিয়েল এক্সিকিউটিভ কোন হয় ব্ৰিটেইনত? কিয়েৰ ষ্টাৰ্মাৰ, প্ৰাইম মিনিষ্টাৰ অফ UK। ইণ্ডিয়াত চাব পাৰা নমিনেল হেড কোন হয়? প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মু। আৰু ৰিয়েল হেড কোন হয়? আমি সকলোৱে জানো, নৰেন্দ্ৰ মোদী। ফাইন, চ' দুজন হেড থাকিব। ফাইন, এজন নমিনেল আৰু এজন ৰিয়েল। দিছ ইজ দ্য ফাৰ্ষ্ট থিং।
Clear? Okay, now Indian context jodi sao, Article 74 plays a very important role here. Okay, 74 a बहुत important role play kore. So 74 ki kore, it provides for Council of Ministers headed by Prime Minister to aid and advise. Kak aid and advise koribo? President. ঠিক আছে, so 74 ত mention আছে যে Council of Ministers headed by Prime Minister যোনে aid and advice দিব, কাক দিব? To President. আৰু সেইটো বাইন্ডিং হয়, প্ৰেসিডেন্টে মানিব লাগিব। ঠিক আছে, তো প্ৰেসিডেন্টে এটো বস্তু কি হেটো মানিব লাগিব। তো আর্টিকেল 74 হেতু কথা দিয়া আছে। ফাইন, তো প্ৰেসিডেন্টে নিজৰ মন মৰ্জি মতে একো কৰিব নোৱাৰে। ফাইন, তো ইট ইজ বাইন্ডিং। তো এটো বাইন্ডিং হয়, বাইন্ডিং অন প্রেসিডেন্ট। ঠিক আছে, yes, president works under aid and advice of Council of Ministers headed by PM. ঠিক একেদৰে ষ্টেটতো একে। ষ্টেটৰ ক্ষেত্ৰত যদি আমি চাওঁ, আৰ্টিকেল 163 এটো বস্তু মেনশনড আছে যে Council of Minister is headed by Chief Minister. Okay, যোনে aid and advice কৰিব কাক? গভৰ্ণৰক। Clear? Okay, next feature, majority party rules. প্ৰেসিডেন্সিয়েল সিস্টেমত তেনেকুৱা একো নাই। আমাৰ ইয়াত যোনটো পলিটিক্যাল পাৰ্টিয়ে মেজৰিটি পাব, সেই পলিটিক্যাল পাৰ্টিটোৱে ৰুল কৰিব। দ্যাটস সিম্পল। ওকে, সো পাৰ্লিয়ামেন্টত বা লেজিসলেচাৰত যোনটো পলিটিক্যাল পাৰ্টিৰ ম্যাক্সিমাম নাম্বাৰ অফ সিটস থাকিব, হেতুৱে মেজৰিটি বুলি কওঁ আমি। সো সেই পাৰ্টিটোৱে কি কৰিব? ৰুল কৰিব। ওকে, তো সেই পাৰ্টিটোৱে ৰুল কৰিব। আৰু সেই পলিটিক্যাল পাৰ্টিটোৰ যোনটো লিডাৰ হয়, সেই লিডাৰজনক বনাই দিব প্ৰাইম মিনিষ্টাৰ, আৰু ষ্টেটত হলে চিফ মিনিষ্টাৰ। as simple as that. ঠিক আছে, ক্লিয়াৰ? আৰু যদি কোনো মেজৰিটি নাই, তেতিয়াহলে কোলিশন আহিব বা সিঙ্গল লাৰ্জেষ্ট যোনটো মেজৰ পাৰ্টি থাকিব হেঁতি আহিব। বাট দ্য থিং ইজ, যোনটো কোৰ বস্তু হয়, সেইটোত কি হ'ব যে মেজৰিটি যোনটো পলিটিক্যাল পাৰ্টিৰ ওচৰত আছে, সেই পলিটিক্যাল পাৰ্টিটোৱে ৰুল কৰিব। দ্যাটস ইট। ঠিক আছে, সেইটো পাৰ্টিয়ে ৰুল কৰিব। হা, it is one of the feature, Pranjal Rajbangshi. Close coordination, hetu eta feature hoy. Yes, you can say that. Hetu collective responsibility. Next. Collective responsibility. Responsibility, yes. Collective responsibility. So ইয়াতে কি আহিব? Article 75. Okay, আৰু মই অলৰেডি ক'লো যে এই যোনটো collective responsibility principle, যে executive are responsible to legislature, it is the bedrock. It is the bedrock of parliamentary system. So Article 75 or হেতুৱে দিয়া আছে।
যদি গভৰ্ণমেণ্টে কাম কৰা নাই বা গভৰ্ণমেণ্টৰ ওচৰত মেজৰিটি নাই সাপোৰ্ট নাই নো কনফিডেন্স মোশন পাস কৰি পেলাই গভৰ্ণমেণ্টক ভাঙি দিব পাৰে সো এইটো এই প্ৰিন্সিপালটোৰ কাৰণে পাৰে এইটো ফিচাৰ্ছৰ কাৰণে পাৰে ফাইন সো ministers are collectively responsible to parliament okay indiaৰ ক্ষেত্ৰত lok sabha to be very precise আৰু হেতু আমাৰ article 75 ত clearly mention কৰা আছে okay আৰু হেতু কাৰণে কি হয় they must বা they act as a team তাতে এটা টিমৰ নিচিনা কাম কৰিব লাগে প্ৰত্যেকটো টিম মেম্বাৰৰ ইকুৱেল পাৰ্টিসিপেশন লাগে সাপোজ so these are the ministers let's say কিবা এটা ডিসিজন ল'ব লাগে এই ডিসিজনটোৰ ক্ষেত্ৰত কি কৰিছে 10 জন মানুহ আছে 10 জনৰ ভিতৰত 8 জনে কৈছে yes we support আৰু দুজনে কৈছে no we don't support তেতিয়া এই দুজনৰ ওচৰত অপচন কি থাকে resignation resign because they must act as a team যদি টিমৰ নিচিনা কাম নকৰে তেতিয়া হলে কালেক্টিভ ৰেসপন্সিবিলিটি কোপা থাকিব ফেল হৈ যাব ওকে সো ৰেজিগনেশন দি দিব লাগিব যদি ক্যাবিনেট বা মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰ ডিসিজনত কোনোবা যদি এগ্ৰি নকৰে তো ইয়াৰ এটা সাইনিং এক্সাম্পল ডক্টৰ বি আৰ আম্বেদকাৰ ওকে তো হিন্দু কোড বিল এখনৰ তেওঁ এগেইনষ্টত আছিল তেতিয়া তেওঁ ল মিনিষ্টাৰ আছিল আৰু তেওঁ ৰিজাইন কৰি দিলে তেনেকৈ আৰু বহুতে কৰিছে বাট দ্য থিং ইজ দে মাষ্ট এক্ট এজ এ টিম এটা টিমৰ নিচিনা কাম যদি কৰিব নোৱাৰে তেতিয়া হলে ৰিজিগনেশ্যন দিয়াৰ বাহিৰে বেলেগ অপচন নাই ঠিক আছে মনত থাকিব দেন political homogeneity political homogeneity so basically কি হয় যোনটো পলিটিক্যাল পাৰ্টিৰ গভৰ্ণমেণ্ট ফৰ্ম হয় ওকে সেই পলিটিক্যাল পাৰ্টিত ওকে গভৰ্ণমেণ্টখন যাৰ হয় সেই গভৰ্ণমেণ্টখনত থকা যোনবোৰ মেম্বাৰ্ছ সেই মেম্বাৰ্ছখিনিৰ মোৰ অৰ লেছ আইডিঅলজি সেম হয় ওকে আইডিঅলজিক্যালি সেম হ'ব নহলে গভৰ্ণমেণ্ট ফৰ্মে কৰিব নোৱাৰিব ওকে হোমো মানে কি সেম হিটেৰো মানে কি ডিফাৰেণ্ট ঠিক আছে সো এটা আইডিঅলজিত যেতিয়া তুমি থাকিবা তেতিয়া তুমি সেই গভৰ্ণমেণ্টখনৰ লগত তুমি কাম কৰিব পাৰিবা যদি আইডিঅলজিক্যালি বেলেগ বেলেগ হয় তেতিয়া অপজিশন পাৰ্টি বনি যাব সো ইট ইজ ওয়ান অফ দ্য ফিচাৰ অফ পাৰ্লিয়ামেণ্টাৰী সিস্টেম ঠিক আছে ক্লিয়াৰ দেন double membership double membership তো আমি দেখুৱে প্ৰথম এমপি বনিব লাগিব দেন এক্সিকিউটিভত যাব পাৰিব ঠিক আছে লেটস সে হোম মিনিষ্টাৰ তো হোম মিনিষ্টাৰ অমিত শাহ বৰ্তমান তো অমিত শাহ বা অমিত কাকা সো অমিত কাকা হোম মিনিষ্টাৰ বনাৰ আগত লোকসভাৰ মেম্বাৰ হৈছে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট সো দুটা
মেম্বাৰশ্বিপ আছে, লেজিসলেচাৰৰ মেম্বাৰশ্বিপো আছে, এক্সিকিউটিভৰ মেম্বাৰশ্বিপো আছে। বাট ইন প্ৰেচিডেন্সিয়েল চিষ্টেম তেনেকুৱা একো নাই। ডোনাল্ড ট্ৰাম্প ইয়াৰ মেম্বাৰ নহয়, ইয়াৰ মেম্বাৰ হয়, এক্সিকিউটিভৰ মেম্বাৰ। ফাইন। দেন লিডাৰশ্বিপ অফ প্ৰাইম মিনিষ্টাৰ। লিডাৰশ্বিপ অফ PM, ঠিক আছে। চ' প্ৰাইম মিনিষ্টাৰ লিডাৰশ্বিপ হ'ব, এইটোতো গমেই পাইছা। প্ৰেচিডেন্সিয়েলত কি হ'ব? লিডাৰশ্বিপ অফ প্ৰেচিডেণ্ট। দলৰ সদস্যটো হ'ব লাগিবই, দলৰ সদস্যটো বহুত থাকে। অ'কে, কোটি কোটি মানুহ দলৰ সদস্য থাকে। Isn't it? Just a second. ঠিক আছে, অ'কে। দেন ডিজলিউশ্যন অফ লোৱাৰ হাউচ। ডিজলিউশ্যন অফ লোৱাৰ হাউচ। চ' প্ৰাইম মিনিষ্টাৰে প্ৰেচিডেণ্টক ৰিকমেণ্ডেশ্যন দিব পাৰে যে ডিজলভ কৰি দিয়া, নাম্বাৰ 1। নাম্বাৰ 2, কালেক্টিভ ৰেছপঞ্চিবিলিটি থকাৰ কাৰণে ন' কনফিডেন্স মোশ্যন আনিব পাৰে আৰু গভৰ্ণমেণ্ট ভাঙি দিব পাৰে, ঠিক আছে। বাট ইন কেছ অফ প্ৰেচিডেন্সিয়েল চিষ্টেম এনেকুৱা নাথাকে। প্ৰেচিডেন্সিয়েল চিষ্টেমত কি হয়, প্ৰেচিডেণ্টক ডাইৰেক্ট ইম্পিচ কৰি দিয়ে যে তুম হট যাও, অ'কে। বাট ইয়াত প্ৰাইম মিনিষ্টাৰক ইম্পিচ কৰিব নোৱাৰে। গভৰ্ণমেণ্ট ভাঙিলে PM অট'মেটিকেলি ভাঙি যাব, বা প্ৰাইম মিনিষ্টাৰ ৰেজিগনেশ্যন দিলে বাকী যোনখন গভৰ্ণমেণ্ট আছে ভাঙি যাব। ক্লিয়াৰ? অ'কে। চ' দিজ আৰ দ্য ফিচাৰ্ছ। আজি ফিচাৰ্ছতে এইখিনি হেৰি কৰিছোঁ। এতিয়া আমি অলপমান কি কৰিম, কুৱেশ্যনছ কৰিম, যোনটো মই তোমালোকক কৈছিলোঁ সেইখিনি কৰোঁ, কাৰেক্ট? অ'কে। চ' যোৱাকালি প্ৰিলিমছৰ কুৱেশ্যন কেইটা অলৰেডি কৰিছিলোঁ, সেইকাৰণে আজি মই অনা নাই। যোৱাকালিৰে এইকেইটা কুৱেশ্যন আছিলে একচুৱেলি, এইকেইটা কৰি লওঁ। অহাকালি আকৌ প্ৰিলিমছ এণ্ড মেইনছ দুইটাই কৰিম, ফাইন। So discuss the role and challenges of Election Commission of India in ensuring free and fair election in India. Very easy question. যিহেতু আজি beginning হয়, তো অলপমান কুৱেশ্যনটো ইজি ৰাখিছোঁ যাতে তোমালোকেও বুজি পোৱা, ঠিক আছে? So it's very difficult to predict actually. Civil services examinationত prediction কৰাটো difficult হয়। বাট হা, আপকামিং এক্সামটোত ইমান চেঞ্জেছ দেখা নাপাব পাৰা, কিন্তু ফিউচাৰত ডেফিনেটলি অলপমান চেঞ্জ হ'ব, ঠিক আছে। ইন ফিউচাৰ ডেফিনেটলি অলপ চেঞ্জেছ পাবা, ন' ডাউট, ঠিক আছে। বিকজ চোৱা, চিলেবাছখনটো সেইখনে ন। মই এটা ভাবি আছোঁ, এটা 2027 মানে আপকামিং যোনখিনি কৰ্চেছ আছে, সেইটোৰ কাৰণে এখন ৰোড মেপ প্ৰিপেয়াৰ কৰি আনো বুলি ভাবি আছোঁ। তোমালোকে কি কোৱা, লাগিবনে? এটা ৰোড মেপ, মানে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে, কেনেকৈ কৰিবা, কেনেকুৱা ষ্ট্ৰেটেজি ইউজ কৰিবা, ক'ত কিমান ফ'কাছ কৰিবা, মানে এটা কমপ্লিট ষ্ট্ৰেটেজি, এটা ৰোড মেপ। ডু ইউ ৱান্ট? যদি লাগে ক'বা, মই লৈ আনিম। হা, ক'ত ছাবমিট কৰিব লাগে? য়েছ, ডেফিনেটলি মই এইটো মই কৈ দিম।
এটো কোৱেশ্চন মই দেখুৱাই দিওঁ এটা মই হোমৱৰ্ক দিম এটো প্যাটাৰ্ন সদায় থাকিব ঠিক আছে এটা আমি সবে একেলগে কৰিম ক্লাছতে কৰিম আৰু এটা কোৱেশ্চন মই তোমালোকক হোমৱৰ্ক দিম ঠিক আছে তো হোমৱৰ্ক যেতিয়া দিম সেই কোৱেশ্চনটো মেইল কৰি পেলাই পঠিয়াব লাগিব ক্লিয়াৰ ঠিক আছে okay so এটো কোৱেশ্চন discuss the role and challenges of কেনেকৈ আমি সলভ কৰিম ঠিক আছে হেতু আমি চাম তো discuss the role and challenges of election commission of India in ensuring free and fair election in India ঠিক আছে ইজি কোৱেশ্চন কি খুদিছে ইয়াতে কোৱেশ্চনটো আমি প্ৰথম পঢ়িব লাগিব মেইনস এটা এনেকুৱা বস্তু যোনটো এটা ডিফিকাল্ট ফেজ হয় নো ডাউট বাট দ্য থিং ইজ দিস ইজ দি ৰিয়েল এক্সাম অফ সিভিল সাৰ্ভিসেস ওকে এটুৱে সব ডিসাইড কৰে তো কোয়েশ্চন প্র্যাকটিস বা আনসার রাইটিং প্র্যাকটিস ইজ ভেরি এসেনশিয়াল পার্ট অফ সিভিল সার্ভিসেস প্রিপারেশন ঠিক আছে আৰু সেই কাৰণে মই এনেকে এটলিষ্ট ডেইলি যদি আমি দুটা কোয়েশ্চনো কৰিব পাৰো ওকে ওভাৰ এ পিৰিয়ড অফ টাইম বহুত কোয়েশ্চন সলভ হৈ যাব ৰাইট তো হেতু কাৰণে মই আনি আছো ওকে সো এতিয়া কথা হৈছে ইয়াৰ কেনেকৈ আমি কৰিম এটো discuss the role কি খুদিছে রোল টু খুদিছে সো প্রথম আমি কোশ্চেনটো আন্ডারস্ট্যান্ড করো যে কোশ্চেনটো খুদিছে কি রোল আৰু কি খুদিছে চ্যালেঞ্জেস খুদিছে কাৰ ইলেকশন কমিশন অফ ইন্ডিয়াৰ ইলেকশন কমিশন অফ ইন্ডিয়াৰ রোল খুদিছে প্রথম আৰু চ্যালেঞ্জেস খিনি খুদিছে ফাইন এতিয়া কি কনটেক্সটত খুদিছে ইন এনশিওরিং ফ্রি এন্ড ফেয়ার ইলেকশন ওকে এটা ইলেকশন কমিশন অফ ইন্ডিয়াৰ কাম কি হয় হোৱাট ইজ দ্য ওয়ার্ক অফ ইলেকশন কমিশন আনসার এটুৱে এনশিওরিং ফ্রি এন্ড ফেয়ার ইলেকশন ফ্রি এন্ড ফেয়ার ইলেকশন কন্ডাক্ট কৰাটো ইলেকশন কমিশন অফ ইন্ডিয়াৰ কি হয় কাম হয় কারেক্ট এটা সেই কামটো কৰিব কাৰণে কি কি চ্যালেঞ্জেস ইলেকশন কমিশন অফ ইন্ডিয়া ফেস কৰিব লাগে সেই কথাটোৱে ডিসকাস কৰিব দিছে সো নাও লুক এট দ্য কিৱৰ্ড ডিসকাস এটা ডিসকাশন কৰিব দিছে সাপোজ তুমি আৰু তোমাৰ ফ্ৰেণ্ডে ডিসকাস কৰি আছা ইলেকশন কমিশনৰ বৰ্তমান চ্যালেঞ্জেস কি কি আছে লেটস সে তুমি আৰু তোমাৰ ফ্ৰেণ্ড দুইজনে কি কৰিছা ডিসকাসিং অ্যাবাউট দিস কি কি চ্যালেঞ্জেস আছে এটা সিম্পল ডিসকাশন কৰিছা তো তেতিয়া কি কি আহিব সেই বস্তুখিনিয়ে পুট আপ কৰিব লাগে ইয়াতে এনেকুৱা নহয় কি প্ৰজ এণ্ড কনস লিখিব কৰি আছে তোমাক অলৰাইট এটা জেনাৰেল ডিসকাস কৰিব কৈছে যে ভাই ইলেকশন কমিশনৰটো এখন কনস্টিটিউশনাল বডি হয় আন্ডাৰ আৰ্টিকেল 324 দিয়া আছে কারেক্ট আৰু তাহাঁতৰ কামটো কি দিছে ফ্রি এণ্ড ফেয়াৰ ইলেকশন কৰিব লাগে কিন্তু কথা হৈছে আজিকালি ইমান প্ৰবলেম সেই প্ৰবলেম কেইটা প্ৰথম লিখিব লাগিব আমি চ্যালেঞ্জেস কারেক্ট এটা সেই চ্যালেঞ্জেস কেটা তুমি গনালে নহব ন প্রবলেমস তো সবে কব পাৰে এটা প্রবলেমসৰ সলিউশন লাগে ন আমাক এটা সলিউশন কেটা ইয়াতে হিডেন আছে ডিসকাস কৰিব দিছে তো সলিউশন কেটা আমিয়ে দিব লাগিব দে আর এক্সপেক্টিং সলিউশনস ফ্রম আস ठीक है कोई ना जे प्रॉब्लम लेके मत आओ सॉल्यूशन बताओ क्या करना है प्रॉब्लम तो हमको भी पता है उनको भी पता है सबको पता है लेकिन सॉल्यूशन चाहिए बीइंग ए एडमिनिस्ट्रेटर बीइंग ए सिविल सर्वेंट ठीक है তোমালোকৰ রোল কি হব রোল হব প্রবলেম তো সলভ কৰিব লাগে কারেক্ট প্রবলেম তো সবে জানে রাইট মই ইয়াতে অন কৰি লওঁ মোৰ তাতে অলপমান প্ৰবলেম হৈ যায় এনিৱেজ ওকে সো কোৱাচোন কি কি প্ৰবলেম হ'ব প্ৰবলেম কি হ'ব চ্যালেঞ্জেস কি আছে আৰু আনসাৰ ৰাইটিংত অলৱেজ তিনটা ফেজত থাকে হেতু তোমালোকে জানাই এটা ব্রিফ ইন্ট্রো দিব লাগে okay of around let's say 30 words manor depending on the word limit by the way আজি first hoy no so আজি মই ইমান হেৰি কৰা নাই
So let's say 150 words লিখিব লাগে. So 30 words মানৰ এটা introduction দিব লাগিব. Introduction GET দিব পাৰা. একো যদি মাথাত আহা নাই তেতিয়াহলে simply you can write about election commission. Okay. ইয়াত আহি যায় current affairs or role to. Fine. ইয়াত আহি যায় current affairs or role to. क्या पता mains or এটো কোৱেশ্চনে put up কৰি দিয়ে দিব পাৰে অসমত ইলেকশন আহি আছে. Assam election is coming. Okay, so role current affairs এইবিলাকত play হয়. Fine. So now intro is about 30 words মানৰ দি দিলা. তাৰপিছত main body. এটোতো তোমালোকে জানাই but still মই কৈ দিছো. তো main bodyত তুমি মোটামুটি 150 words যদি লিখিব দিয়ে তো approximately মান লো 30 plus let's say about 100 words বা let's say 80 to 90 words we can say. And conclusion, which is about 30 words, let's say. ঠিক আছে? Which is about 30 words. Now, এই কোৱেশ্চনটো start কেনেকৈ কৰিবা? একদম simple. Constitutional article পৰা আৰম্ভ কৰি দিয়া. যে article কোনটোত আছে? 324 আছে. Isn't it? So 324 পৰা আমি start কৰি দিব পাৰো. যে article 324 ত কোৱা আছে যে ইণ্ডিয়াত election commission এখন constitutional body. So simply we can start from there, right? So election commission of India by as per article 324 election commission of India is a constitutional body. বা পিছতো দিব পাৰা election commission of India is a constitutional body under article এনেকৈ দি দিব পাৰা under article 324 আগতো দি দিব পাৰা is your choice. Just sentence making to হ'ব লাগে, that's it. হিমানটোৱে কৰিব লাগে. Correct? তো হিমানটোৱে আমি কৰিব লাগে. এটা এটো কাম কি? Election commissioner কাম কি? হেতু 30 words আমি বনাব লাগিব ন? So it is responsible for what? It is responsible for conducting elections to কাৰ election কৰে? Parliament, state legislature, then president আৰু VP. Bas. Isn't it? বুজি পাইছা? ধৰিব পাৰিছা? বস্তুটো বুজি পাইছা নাই? কেনেকৈ কৰিব লাগে? Right? তো এইটো আমাৰ introduction. Yes, Sharma, correct. হেতু আমি challenges লিখিব পাৰা. Yes, absolutely, why not? Absolutely. হেতু যেতিয়া but just এটা কথা মনত ৰাখিবা, it should be authentic. Okay? যেতিয়ালৈকে নিউজত নাহে তেতিয়ালৈকে avoid কৰিবা. যেতিয়া নিউজত আহে বা কোনোবা জানি মানি হস্তিয়ে কৈ আছে, then হেতু বস্তু আনিবা. Fine? ঠিক আছে? হেতু বস্তু মনত ৰাখিবা. Now, next কি খুদিছিলে কোৱেশ্চনটোত আমাক ৰোল খুদিছে. নাও এটা ৰোল আমি কি কৰিম? এটা মেইন বডিলে আহো. এটো এটা ব্রিফ ইন্ট্রোডাকশন হৈ গল. ওয়ার্ডিংস খিনি অলপ ইফাল কৰি দিব পাৰো আমি, তাতে একো আপত্তি নাই. দেন নেক্সট আমি আহো ৰোলত. বিকজ কোৱেশ্চনটোত খুদিছে ৰোল. নাও ইলেকশন কমিশনৰ ৰোল কি কি? হেতু আমি লিখিব লাগিব.
ইমান ডিফিকাল্ট নহয় ওকে কি চোৱা কিন্তু ৱৰ্ড লিমিট আছে সেইটো কিন্তু ব্ৰিজ নহয় যাতে ৰোল কি নাম্বাৰ 1 পইণ্টাৰ্ছত লিখিব পাৰা বুলেটছত লিখিব পাৰা ঠিক আছে মই জেনেৰেলি নাম্বাৰিং এভয়েড কৰোঁ বাট এতিয়া মই জাষ্ট তোমালোকক দেখাবৰ কাৰণে মই নাম্বাৰ ইউজ কৰিছোঁ আদাৰৱাইজ মই এভয়েড কৰোঁ নাম্বাৰ্ছ মই যেতিয়া নিজে দিছিলোঁ তেতিয়া মই নাম্বাৰ্ছ এভয়েড কৰিছোঁ কিন্তু এনিৱেজ so that's your call so the election commissioner role ki conduct of elections prothom hetuye koribo na election commission banaise kiyo karone election conduct korabole isn't it to juntu body kotha koi ase no prottek bochore kiba ta body khudei either election commission নহলে কেগ নহবা ফাইনেন্স কমিশন ঠিক আছে সো কিবা এটা বডি খুদিবই ঠিক আছে আৰু জেনাৰেলি কনস্টিটিউশনাল বডিজৰ পৰা কোৱেশ্চনটো খুদে ফাইন সো এটো বস্তু মনত ৰাখিবা সো এই ইলেকশন কন্ডাক্ট কেনেকে কৰে ব্রিফ যদি দিব বিচাৰে দিব পাৰা লাইক প্ৰিপেয়াৰিং ইলেক্ট্ৰাল ৰোলস দিব পাৰা যদি ইচ্ছা sorry electoral rolls সেনেকুৱা টাইপত দিব পাৰা if you want ঠিক আছে because word limit আছে কিন্তু তোমাৰ যিমান knowledge আছে that doesn't matter word limit matters fine because 150 words er যোনটো answer এটো আমি 7 minutes কে বেছি লব নোৱাৰো fine so এটো বস্তু আমি মনত ৰাখিব লাগিব then আৰু কি কৰে next step কি কৰে এটা আমাৰ বহুত উলাই আছে যে ইলেকশন ডিক্লেয়াৰ কেতিয়া হ'ব এমসিসি কেতিয়া পা লাগিব বহুত উলাই আছে সো হেতু আমি লিখি দিও ঠিক আছে দেন এনফোর্সমেন্ট অফ এমসিসি মডেল কোড অফ কন্ডাক্ট এটো আমাৰ উলাই আছে প্ৰবাবলি 12 তাৰিখ মানৰ পৰা লাগিব নেকি ঠিক আছে এটা এমসিসি কিয় লগা এটা পইণ্ট দি দিব পাৰা যাতে ফ্ৰী এন্ড ফেয়াৰ হয় দিব পাৰা ইটস ইয়োৰ চয়েস যদি টাইম আছে বা তেনেকুৱা আছে দেন এমসিসি লাগাৰ পিছত মেইন কাম কি হ'ব ইলেকশন কমিশনৰ মনিটৰ কৰিব লাগিব মনিটৰিং কি expenditures of candidate and party candidate or mainly sai clear then আৰু কি কৰে যোনটো ডে টু ডে হৈ যায় ডিসকাস কৰিব দিছে ডে টু ডে তুমি কি ডিসকাস কৰিবা হেতু বস্তু সুধিছে then deployment of EVMs EVM লাগিব correct then আৰু কি দিব পাৰি বেছি দিঘল হলো দিগদাৰ আছে কিন্তু দেই পাঁচটা পইণ্ট এনাফ ঠিক আছে 5 পইণ্টস এনাফ হৈ যায় দেন এখিনি কৰিলো ভোটাৰছৰ কাৰণেও কিবা এটা দিব পাৰি ভোটাৰ এৱেৰনেস যে আপোনালোকে ভোট দিব আহিব টিভিৰ এড লাগি যায় ন সো ভোটাৰ এৱেৰনেসৰ কাৰণে এটা ড্ৰাইভ চলাব পাৰি ইলেকশন কমিশনৰ ডিউটি হয় তো হেতুৰ কাৰণে এটা সুইপ প্ৰগ্ৰাম আছে এক্সাম্পল দি দিব পাৰা SVEEP ভোটাৰ এডুকেশ্যন এটা প্ৰগ্ৰাম আছে এটো ইলেকশন কমিশনে কন্ডাক্ট কৰে নোটিফিকেশন আহি যাব তুমি প্ৰিপেয়াৰ কৰা প্ৰিপেয়াৰেশনটো বেছি ইম্পৰ্টেন্ট নোটিফিকেশনটো আজি আহানে কাইলে দি দিব এক্সাম টাইমত পাতি দিব ঠিক আছে নোটিফিকেশন লৈ টেনশন লব নালাগে সেম যদি এক্সাম দিম ভাবিছা বি প্ৰিপেয়াৰ্ড নোটিফিকেশন আজি না আহে কাইলে আহিব তেতিয়া কৈ লাভ নাই যে ইমান পটকে দি দিছে হয়নে নহয় সো ইউ মাস্ট বি প্ৰিপেয়াৰ্ড সো দিজ আৰ সাম অফ দি ৰোলস এটা সেকেন্ডটো কি সুধিছে চ্যালেঞ্জেস সুধিছে তো আমি ৰোল কলো 5টা পইণ্ট এনাফ বিকজ 150 মার্কস 150 ওয়ার্ডসৰ ভিতৰত আমি লিখিব লাগিব
ইয়াতে দি দিছো মই challenges challenges কি আছে ভোট চুরি নাকি কালি অমিত কাকাই ভোট চুরি কৰি আছিলে বহুতে ইন্টাৰনেটত মিম বনাই দিছে কাৰেক্ট ওকে নাও challenges কি আছে কাম অন ফাস্ট সোনকালে কোৱা ফার্স্ট চ্যালেঞ্জ তো কি হবো ক্রিমিনালাইজেশন অফ পলিটিক্স সবে কয় criminalization of politics जे पॉलिटिक्स में एंट्री करने के लिए फर्स्ट क्राइटेरिया की है फर्स्ट क्राइटेरिया की है पॉलिटिक्स और एंट्री मारिबले केरा वेल नोन क्रिमिनल हो লাগিব নেকি সো ক্রিমিনালাইজেশন অফ পলিটিক্স ইয়াৰ লগত এটা পইণ্ট দি দিব পাৰা এডিআৰ ৰিপৰ্টৰ কথা লিখি দিব পাৰা বাট এটো লিখিব লাগিলে তোমালোকে কারেন্ট এফেয়ার্স জানিব লাগিব দেন অনলি ইউ ক্যান রাইট সেইকাৰণে কারেন্ট এফেয়ার্সৰ ৰোলটো ইম্পৰ্টেন্ট বুলি কয় সিভিল সার্ভিস এক্সামত ওকে সো এজ পাৰ এডিআৰ ৰিপৰ্ট more than 40% in Lok Sabha criminals আছে তাৰে ভিতৰত around 25 to 26% heinous crimes জড়িত আছে like rapes murders okay our MPs 40% কে ওপৰত তো ক্রিমিনাল ৰেকৰ্ডছ আছে okay আৰু এই 40% 25-26% তো heinous crimes আছে তাহাঁতৰ like rapes murders এবিলাক আছে they are sitting in the parliament so এনেকুৱা এটা দি দিব পাৰা to gain some additional marks clear okay then aru ki dibo para come on fast opening vote booth in remote location hetu eta kobo para but election commission is doing so well in this regard dibo para but tatke ami besi jun keta important hegita diu prothom to criminalization keneke ami komao paro hetu upor election commission e focus koribo lage yes correct financial to আমি দিব পাৰো মানি পাৱাৰ আৰু মানি এন্ড মাসল পাৱাৰ আমি দিব পাৰো okay so money power ইয়াৰ লগত মাসল পাৱাৰটো আমি দিব পাৰো দবংগী ওকে যোনখিনি সেই এৰিয়াটোৰ অলপমান ষ্ট্ৰং মানুহ দে তাহাঁতৰ কি হয় তাহাঁতি ইজিলি উইনাৰ হৈ যাব পাৰে ওকে সো মাসল পাৱাৰ আৰু মানি দেন আৰু কি দিব পাৰা চ্যালেঞ্জেছত কারেন্ট কনটেক্সট দিয়া না মানুহে কৈ থাকে about ইভিএম হ্যাক হৈ গল ওকে যোনটো কারেন্ট প্রবলেম হেতু কবা প্ৰথমতে ঠিক আছে সো ইভিএমৰ কথা মেনশন কৰিব পাৰি নাই yes definitely পাৰি so we can write allegation regarding EVM allegations regarding EVM credibility তো ইলেকশন হৈ যোৱাৰ পিছত শুনিবা আৰু মিডিয়াত এটা দুটা আহি যাব নাই ইভিএম হ্যাক হৈছে ইভিএম কাম নাই এলিগেশন তো ইলেকশন কমিশনৰ এটো চ্যালেঞ্জ হয় এড্ৰেছ কৰিব লাগিব মানুহক শান্তনা দিয়াব লাগিব কি নাই ভাই ইভিএম হ্যাক নহয় অলৰাইট আমি ডে টু ডে যোনখিনি শুনি থাকো সেইখিনি ওপৰত ফোকাস কৰিবা ইয়াত মই একো এনেকুৱা লিখা নাই যোনখিনি আমি শুনা নাই এভৰিওয়ান নোজ okay everyone knows about such things clear ঠিক আছে then আৰু এটা দিও misinformation and social media manipulation
তো বহুত মিস ইনফরমেশন স্প্রেড হয় ডিউরিং দিস ইলেকশন টাইম যে এটু হৈ গল হেতু হৈ গল হেতু হৈ গল সোশ্যাল মিডিয়াটো কেনেকুৱা মিস ইনফরমেশন স্প্রেড হয় ওকে সো আমি রোল লিখিলো চ্যালেঞ্জেস লিখিলো ক্লিয়ার দেন রোল লিখিলো চ্যালেঞ্জেস লিখিলো ইয়াৰ পিছত আমি কি লিখিম वे फरवर्ड লিখিব লাগিব যে কেনেকৈ আমি সলভ কৰিব পাৰো ঠিক আছে এটা আমি কেনেকৈ সলভ কৰিব পাৰো মই জাস্ট মুখেৰে কৈ দিছো বিকজ টাইম অলপ কম আছে মোৰ হাতত এতিয়া তো এটো কৰিব লাগিলে কি কৰিব লাগিব পলিটিক্যাল যোনবিলাক ফান্ডিং হয় হেতুত এটা আমি ট্ৰান্সপাৰেন্সি আনিব লাগিব গ্ৰেটাৰ ট্ৰান্সপাৰেন্সি আনিব লাগিব পলিটিক্যাল ফান্ডিংছত ঠিক আছে কোৰ পৰা পইচা আহিছে ক্লিয়াৰলি পাব্লিকক জনাব লাগিব ঠিক আছে সো হেতুৰ ইয়াৰে কাউন্টাৰ হৈ যায় মানি ঠিক আছে দেন নেক্সট আৰু আমি কি কৰিব পাৰো টেকনলজিক্যালি আমি মনিটৰ কৰিব পাৰো অনলাইন ক্যাম্পেইনস বিলাক টেকনলজি ইউজ কৰিব লাগিব এটো মিস ইনফরমেশন আৰু সোশ্যাল মিডিয়া যোনটো ম্যানিপুলেশন এটো টেকনলজি ইউজ কৰি আমি বন্ধ কৰিব লাগিব ক্লিয়াৰ আৰু কি কৰিব পাৰো মডেল কোড অফ কন্ডাক্ট খন আমি লিগ্যাল ব্যাকিং দিব লাগে লেটস সে এমসিসি এটো লিগ্যাল ব্যাকিং দিব লাগে তেতিয়া পলিটিক্যাল পাৰ্টিয়ে ভয় কৰিব নহলে কোনে ভয় কৰিব পাৱাৰ যদি নাই কোনে যদি দাঁতে নাই কামুৰিবলে কোনবাই ভয় কৰিব নেকি নকৰে সো these are some of the way forward আমি দিব পাৰো बस उतना ही करना है ठीक है ओके जोर आगते जस्ट टेक ए स्क्रीनशॉट ऑफ दिस क्वेश्चन just take a screenshot of this question because my time so anasilu aji olop time problem hoy jabo so kali moi etu continue kori dim fine just take a screenshot ফাইন আৰু এটো কোৱেশ্চন লিখিবা ঠিক আছে এটো কোৱেশ্চন আজি লিখা মই চাই লও কোড দিব পাৰি মই কাইলে মই তোমালোকক জনাই দিম হল মই কাইলে তোমালোকক জনাই দি আছো তাতে এটো পোষ্ট কৰি দিলে হল ঠিক আছে ওকে দেন থ্যাংক ইউ সো মাচ ফৰ জয়নিং লাইভ থ্যাংক ইউ